খুঁজিছো একদিন মানে হ্যাঁ গাইজ ওয়েলকাম অর ওয়েলকাম ব্যাক টু মাই চ্যানেল আই হোপ সকলো ভালে আছে আজি হৈছে কাতি বিহু গতিকে মোৰ চেনেলৰ জৰিয়তে সকলোকে কাতি বিহুৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ এতিয়া মই ভাইটিক টিউশ্যনত লৈ যাম এতিয়া অলমষ্ট 2:30 হৈ গৈছে আৰু মোৰ মাজতে অলপমান স্কিনৰ প্ৰব্লেম হৈ আছিলে যাৰ কাৰণে মই এতিয়া মুখত একো লগাব নোৱাৰোঁ দেখিব পাইছে অকণমান অকণমান পিম্পলছ আচলতে বহুত হৈছিলে চ' এতিয়া লাহে লাহে কমিছে ইয়াৰ ওপৰত মই পিছত ভিডিঅ'বিলাকক বনাই দেখুৱাম বাৰু চ' এতিয়া মই ভাইটিক টিউশ্যনত থ'ব যাওঁ আৰু আপোনালোকে গমেই পায় আপোনালোকৰ সকলোৰে মৰমৰ এজন ব্যক্তি যাৰ আজি হাতখন ভাঙিবলৈ দুদিনমান হৈ গ'ল চ' এবাৰ তেখেতৰ খবৰো ল'ম কাৰণ মোৰ ঘৰৰ ওচৰতে হয় গতিকে খবৰ এটা নল'লেও মোৰ ভাল লগা নাই চ' খবৰ এটা ল'বলৈ যাম চ' আপোনালোককো দেখুৱাম লগতে লগো কৰাই দিম আছোঁ টাউনত বেছি দিও নাই আৰু ডিম্পুৰ দাদাহঁতৰ ঘৰ পাবলৈ এইখন হৈছে প্ৰটেকশ্যন কৰোণা প্ৰটেকশ্যন লগতে মোৰ স্কিন প্ৰটেকশ্যন চ' এতিয়া মই ডিম্পুদাহঁতৰ ঘৰলৈ যাম ডিম্পুদাৰ খবৰটো দিওঁ ডিম্পুদাৰ কেনেকৈ কি হ'ল ডিম্পুদাই যদি কয় আপোনালোকক নিশ্চয় দেখুৱাম এতিয়া চাহ কিন্তু মই ভাত খায়ে আহিছিলোঁ চ' এতিয়া ক'ত খাব পাৰিম আৰু ডিম্পুদাহঁতৰ ড্ৰয়িং ৰুম এয়া এইফালে দেখিছে এইটো এইটো মই যোৱাবাৰ ভিডিঅ'টো দেখাইছিলোঁ সুভাষ দায়ে ডিম্পুদাক গিফ্ট দিছিলে এইটো হৈছে ডিম্পুদাহঁতৰ ঘড়ি ৱাল ঘড়ি চ' মই আহিবৰ বহু সময় হ'ল তাৰপিছত চাহ পানী খালোঁ ডিম্পুদাৰ খা খবৰ ল'লোঁ চ' এতিয়া ভাবিছোঁ আপোনালোকৰ লগতো ডিম্পুদাক কথা পতাই দিওঁ এয়া চাওক হাত ভাঙি থকা ডিম্পুদা বহি আছে বাইকখন মই ভাঙিম মানে সিদিনা কলকাতাৰ পৰা আহি থাকোঁতে বাইকখন ৰাখিব ধৰোঁতে নৰখিলে বাইকখন এই হাতত এনেকৈ হাতখন দিওঁতে হাতত পৰি গ'ল তো আৰু প্ৰত্যেক প্ৰেচাৰটো হাতত পৰি যোৱাৰ কাৰণে হাতখনৰ এই ইয়াত মানে তিনিডাল দাণ্ডা থাকে না বন ভাঙি গ'ল লগালগ এক্সৰে কৰিলোঁ এক্সৰে ধৰা পৰিল আৰু আহি পেলাই প্লাষ্টাৰ কৰিলোঁ তেনেকৈ 21 দিন 22 দিনমান থাকিব লাগিব তাৰপিছত ভাল হ'ব মোৰ টেনশ্যন ভাল হৈ যাব আচলতে ডিম্পুৰে বহুত জোৰত গাড়ী চলায় মই নিজে প্ৰমাণ পাইছোঁ কাতি বিহু আমাৰ অসমৰ মেইন তিনিটা বিহুৰ আজি এটা বিহু কঙালী বিহু তো আপোনালোকৰ শুভেচ্ছা থাকিল এই কঙালী বিহুত যাতে কঙালী নহয় ৰঙালী হয় সেইটোৱে আশা আৰু ভাতিবিলাক ঠগি চুৰ কৰা বুলি যি কয় আমাৰ এইফালে সেইটো কৰিব আজি কঙালী বিহু ডিম্পুদাহঁতৰ ফালেও হয় চাগে এনেকৈ ঘৰে ঘৰে ল'ব আমাৰ ফালেও হয় মাহঁতে বাৰু যোগাৰ কৰি আছে মই দেখাম লাষ্টৰ ফালে আজি ডিম্পুদাৰ হাতৰ খবৰটো ল'বলৈ আহিলোঁ কামনা কৰোঁ যাতে সোনকালে আৰোগ্য হৈ উঠে আপুনি মোক আশীৰ্বাদ চাশীৰ্বাদ দিব মোৰ মুখখন সোনকালে যাতে ভাল হয় বহুতখিনি ভাল হৈছে কিন্তু আৰু আছে আৰু ভাল হ'বলে তো এয়াই আছিলে ডিম্পুদা এই যে ডাইলগটো শুনি আপোনালোকে গম পাইছে মোৰ লগত আছে ইয়া বুৰুংদা চিনাকি হোৱাৰ পিছত সঁচাই ডিম্পুৰ কথাটো সুকীয়া এতিয়া নতুনকে পংখী ষ্টাৰ্ট কৰা আজি কিমান বছৰ হ'ল এবছৰ হৈ গ'ল আপোনালোকে অকমান মৰম দিব মৰম বিনে আৰু পৃথিৱীত কি আছে মৰম অকমান দি যাব চেনেলটো আগবাঢ়ি যাওক এইখিনি মই ক'ব লগা খিনি ভাল ভাল ব্লগ বনাই চাব থেংক ইউ আপোনাক লগ পাই বহুত ভাল লাগিল ইয়াৰ পিছফালে দেখিছে ডিম্পুদাহঁতৰ ঘৰ মই ডিম্পুদাহঁতৰ ঘৰৰ পৰা জাষ্ট ওলালোঁ আৰু এইফালে হাতত দেখিছে চকলেট আচলতে বুৰুংদায়ে ডিম্পুদালৈ চকলেট আনিছিলে ডুবাইৰ পৰা আৰু ডিম্পুদাই তাৰে ভাগৰে মোক দুটা দিলে চ' এতিয়া মই চকলেট পালোঁ ডিম্পুদাক বহুত বহুত ধন্যবাদ আৰু এতিয়া ডিম্পুদা সোনকালে ভাল হওক তাৰে কামনা কৰোঁ চ' এতিয়া মই ঘৰলৈ যাওঁ আৰু কিবা কিবি কাম আছে অকণমান বজাৰ কৰিব লগা আছে কি হয় কি নহয় ঢুকুৱাই মই আহি আহি পালোঁ এয়া ৰুমা বেকাৰী দেখিছে এইখন নলবাৰীৰ ফেমাছ ৰুমা বেকাৰী এতিয়া মই আহিলোঁ আহি ইয়াত মই লৈছোঁ কফি কাৰণ মোৰ মাতটো ভাগি আছে সেইটো কাৰণে মই একাপ কফি খাম আৰু অল টাইম ফেভৰেট হয় মোৰ কফি ঢেৰ কিবা কিবি কেক পায় বাৰ্থডে কেক যদি আপোনালোকে খাব বিচাৰে বা বাৰ্থডেত লাগে অৰ্ডাৰ কৰিব পাৰে ইয়াত আহি চ' মই আহিলোঁ কফি চফি খাই অকণমান ফ্ৰেছ লাগিছে কিন্তু মোৰ মাতটো ভাগিয়ে আছে কিয় জানো ভাগিছে মই নাজানো জ্বৰো উঠা নাই কিন্তু মাতটো ভাগি গৈছে চ' এতিয়া মই আহিছোঁ ভাইটিৰ টিউশ্যন চেণ্টাৰ এই পিছফালে চেণ্টাৰ এইফালে তাৰ কলেজ আছে
so มอยู่ปุริสุเลขันคอลเลจัต11 12 so เอติอามอยยัตโรคีอาสุเอติอา almost pasta pass hole evening อารู pasta ปอนชอลิชอลิกเกมอยรอยเทคีบอลเลกีบอยัตเตমই ঘৰ আহি পালো আৰু মই ঘৰত নথকা অৱস্থাত মা দেউতা আৰু মায়ে ভিডিঅ' কৰি থৈ দিছে সেইখিনি ক্লিপটো আপোনালোকে বাৰু দেখিলে সো এতিয়া মই আপোনালোকক দেখুৱাম কেনেকৈ কি কি কৰিছে কত কত ঢাপ বনাইছে সেই অথনিৰ পৰা ব্যস্তই হৈ আছিলোঁ সেইটো কাৰণে ঘামি জাঙি অৱস্থা একদম নাই তাৰপিছত নিজৰ ঘৰত বৰমাহঁতৰ সন্মুখৰ ঘৰটো দেখিছে কি বৰমাহঁতৰ ঘৰ তাৰপিছত আইতাহঁতৰ ঘৰ এনেকৈ দুই তিনি ঘৰমানত মই প্ৰসাদ লৈ এইখিনি প্ৰসাদ পালোঁ এতিয়া ইয়াত যিখিনি মই টেঙা পাইছোঁ মানে ৰবাব টেঙা পাইছোঁ এইখিনি এতিয়া নিমখ জ্বালা দি খাম সেইফালে মায়ে যোগাৰ কৰি আছে খাবলৈ আহিব বৰমাহঁত আহিব বৌহঁত আহিব গোটেইকেইটা আমি একেলগে মিলি খাম চ' এতিয়া ফাৰ্ষ্টতে মই অকণ ফ্ৰেজ হৈ আহোঁ কাপোৰো চেঞ্জ কৰি আহোঁ তাৰপিছত ইয়াত পোৱা টেঙাখিনি আমি ডবচি খাম এয়া মই টেঙা খাই খাই আধা শেষে কৰিলোঁ আচলতে টেঙাৰ কম্বিনেশ্যনটো সদায় ৰ'দৰ লগত হয় কিন্তু মই ৰ'দৰ লগত নাই কৰা মই চন্দ্ৰৰ লগত কৰিছোঁ ৰাতিখন চ' এইটো মানে মোৰ এটা পৰম্পৰা হৈ গৈছে বহু বছৰ আগৰ পৰা মই ৰাতি ৰাতি কাতি বিহুৰ দিনাখনে এনেকৈ প্ৰসাদ লোৱাৰ পিছত টেঙা খাওঁ চ' মোৰ লগত বৰমা মা চব আছে কিন্তু এতিয়া কোনো নোলায় চব ব্লাছ কৰি আছে তো ভিডিঅ'টো মই ইয়াতে সামৰোঁ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু সকলোৱে কামনা কৰক যাতে ডিম্পুদা সোনকালে আৰোগ্য হৈ উঠে চ' আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ বাই বাই।